খেল কথা মুকলি কৰিবলৈ অনুৰোধ জনাইছো মাইকেল দাস ডাঙৰীয়া দিৱস ধন্যবাদ দাস ডাঙৰীয়া দেৱ। এতিয়া আমি খেলুৱৈসকলক খেলপথাৰৰ ভিতৰলৈ যাবলৈ অনুৰোধ জনাইছো। খেলুৱৈসকল যোৱা ভিতৰত যোৱা যোৱা জাষ্ট হেণ্ডছেট লৈ পেলাই আহিবা, অলপ সময় কাৰণে থিয় হোৱা যোৱা। খেলখন সমিতিৰ আমাৰ সভাপতি তেখেতক ধন্যবাদ জ্ঞাপন কৰিছো আৰু খেল কথা মুকলি কৰিবলৈ অনুৰোধ জনাইছো মাইকেল দাস ডাঙৰীয়া দিৱস। ধন্যবাদ দাস ডাঙৰীয়া দেৱ। এতিয়া আমি খেলুৱৈসকলক খেলপথাৰৰ ভিতৰলৈ যাবলৈ অনুৰোধ জনাইছো।